মোবাৰক কাইকি হেৰ দুটা আলু যদি মোলৈ বেছিকে আহিব খুজিছে আহিবলৈ দিয়াচোন কিয় মোৰ পৰা মাছ কিনোতে পুঠিটো দৰিকণাটো এনেই নহৰ কোৱা ৰাতিপুৱা ৰাতিপুৱা মেজাজটো গৰম কৰি নলবি দেই যা হে লিখি থবা মাছটো কাইকি বহিবা দেই ৰাতিপুৱাই বস্তু বাকীকে দিলি যে নিদিয়ে আৰু কি কৰিবা মোৰ গ্ৰাহকবোৰেইতো তেনেকুৱা সদায় নগদ দিব নোৱাৰে কিন্তু দিয়ে তই ইহঁতক বৰ বিশ্বাসো কৰ নকৰিম চোৱাচোন কিমান দিন হৈ গল এই ডেকা কালতে আহিছিলো আগৰৰ পুলি বিচাৰি থাকিয়ে গলো মোবাৰক দোকানী হৈ হেৰা মোৰো সেই একেই কাহিনী 22 বছৰ আগতে ইয়ালৈ অহা কাম কাজ নাই ভাবিছিলো মাছৰ কাৰবাৰ কৰিম আৰু তেতিয়া সেই নকুল বিষয়ৰ লগত দেখা চোৱা তুমি পঢ়া শুনা জনা ব কলিতা ঘৰ লোৱা তোমালোকে এইবোৰ ব্যৱসায় কৰিলে নোখোৱাই কিয় কি হ'ব মাছ খালে যদি বৰ কলিতাৰ জাত নাযায় মাছৰ কাৰবাৰ কৰিলে জাত যায় কেনেকৈ যোগে যোগে চলি অহা কথা এটা ভাঙো বুলিলে ভাঙিব নোৱাৰি নহয় তাতে ৰাইজখনেও মানি নলয় তেতিয়াহ'লে মোৰ কি হ'ব দুদিন পাছত দেখিছো মই নিজে খুজি মাগি খাব লাগিব ৰবা কলৈ যোৱা ক'ব নোৱাৰো গাঁৱত ৰাইজে স্কুল এখন পতাৰ যো জা কৰিছে ৰাইজৰ মতে সেইখনৰ দায়িত্ব তুমিয়েই লোৱা মই আমিতো স্কুল দেখাই নাপালো ল'ৰা ছোৱালী মখাই পঢ়কচোন পিছে কিটো ভাল হ'ল কচোন পেটত ভোক লৈ জানো কিবা ভাল কাম হয় মোৰ পিছে বৰ আচৰিত লাগে ইমান দুখ ইমান কষ্টৰ মাজতো ইহঁতে হাঁহিব পাৰে কেনেকৈ তাই যাওঁ বুলি ক'লেই কাৰণে তই তাইক যাবলৈ দিলি নাই সেইও পঢ়া শুনা কৰা ছোৱালী খালে ডুঙে মাছ মাৰি ফুৰাটো মই বৰ ভাল নাপাওঁ আপোনাৰ ভাগিনীয়েকে মোৰ কথা শুনিলেহে বোলে মামী মই নৈপৰীয়া ছোৱালী এতিয়া স্কুলত দুশ্ৰেণীমান পঢ়িলো বুলিয়ে পানীটো নেনামিম নে এৰাও তাইক যে কেনেকৈ ইমানখিনি পঢ়ুৱালো এতিয়া ভাবিলে আচৰিতেই লাগে পৰীক্ষা খবৰো ওলাব হ'ল চাগে দুই এদিনতে ওলাব লাগে তেন্তে এবাৰ কলেজত পঢ়িবি ৰচোন আগতে পাছ কৰি লওঁ পাছটো কৰিবি ছাৰে কৈছে নহয় তই বৰ চোকা ছোৱালী হে দেহি দেহি জীৱন কচু পাতৰ পানী ইমান ভেবা লাগি কি চাইছ আগতে মানুহ দেখা নাই দেখিছো পিছে তোৰ দৰে এটাও দেখা নাই অ চুপ বৰ চুপনি মাৰিবলৈ নাহিবি দেই কৈ দিছো আ একেবাৰে টিঙি তোলাটো হৈ আহিছ দেখোন এতিয়া তহঁতৰ লগত মই পেন পেনাই কথা পাতিব লাগে এ গালে মুখে বোকাৰ বাহাৰ কি নাচাবা ভুতনি কেইজনী যেন হৈছে দেখিবলে হব দে আমি বাৰু ভুতনি এবাৰ আধালে চাচোন তোৰ কি জানিবা মত সলনি হয়ে মেট্ৰিক দিয়া ছোৱালী এজনী হৈ এই ভৰ দুপৰ এখন জাকৈ মাৰি ফুৰিবলৈ তোৰ কিহে পাইছে কি হবনো জাকৈ মাৰিলে মোৰ পঢ়া শুনাবোৰ মূৰৰ পৰা ওলাই যাব নেকি নহয় ৰদটো একেবাৰে খাওঁ খাওঁ মুদি ধৰিছে কাৰণেহে কৈছো কিয় ৰাধা ইয়াৰ দেখোন তোলে বৰ দৰত তহঁতৰ নহব তহঁতৰ একো নহব মই যাওঁ ৰাধা তই যাবি যা
राधा के कोली जे केतिया बा आमाकु मनत खलाबी की কথা কহে মুবাকাইতি কেলে কোপাতিখন খুলুতে হিহতে কি বলি কইছিল অ মন মনত আছে বলে অহা বারলে মঠাউরি ঠিকাটো কো উপরে বেপাব পিছে কি তো হবো এই নরেন হতক মই ভাল লড়া বলি ভাবিছিল পড়া খুনা জনা লড়া গাঁওখনৰ কিবা এটা ভাল কৰিব বুলি হে মোবাইল মত দিছিল সাছন হিহতে এতিয়া যমুনা হাজৰিকা কে ঠিকাটো দিয়া সেইটো কি নতুন কথাটো হল সদায় আমাৰ মাজৰ পড়া খুনা জনাৰুই তোমাক সদায় ঠগি আহিছে মই কথাটো তোমাক কোৱা নাই কিন্তু কথাটো ভাবিছো আছোন আমাৰ মানুহবোৰনো কি বোলে এগাল বাছে এগাল খাই সে আমাৰ চিৰা এঠেং আছে এঠেং নাই সে আমাৰ পীৰা এটিং আছে এটিং নাই সে আমাৰ নাও দিনে ৰাতিয়ে খৰিয়াল নুগুছে সে আমাৰ গাঁও আজি মোৰ কি ভাগ্য দেখিলে আপুনি নাম লৈছিলহে বিষয় আহি আজি মাজতে শুনিলো বিষয়ার হরির বুলে বড় ভাল নহয় নহয় মানে এবার বৈতরণী পার হয়েছিল আর তেরাহে রক্ষা করিলে সেইটি কোপরা গোটালা আমার হে ফালরে লড়া কেউ কিছু নাই এবার সত্রর পরা উলাওতে বুলে ময়ও যাম লই আহিলো আর কি নাম তোর রজত তোমাক এটা কথা কওঁ বুলি ভাবিছোঁ দেহিৰাম শুনাচোন অলপ খৰধৰ কৰ ঔতলৰ পুখুৰীটোতে ঔটেঙাবোৰ উপঙি আছে আনিলি নে আনোগৈ কেতিয়া আনিবি একেটা কামকে পিটিকি থাকিলে নচলে নহয় এইবোৰ বুটলি নিব নোৱাৰ নেকি তই তেনেকৈ গুচি গলে বিষয়ে বৰ দুখ পাব নহয় তেওঁতো তোক বৰ মৰম কৰে তাতে মানুহটোৰ শৰীৰো ভাল নহয় এইবাৰ আৰু বচাৰ আশা নাই যেনহে পাইছো লিখিলো
শুনছোন এ তই সেই ভকতৰ লগত অহাটো নহয়নে বিষয়ানীয়ে খেদিলে হ'লা এতিয়া পিছে কি কৰিছ কিবা কৰিব লাগিব নেকি নৈলে গৈছিলো হে মাছ তেনেকে নাপালোৱে হে এইডালকে পালো লৈ আনিলো কাণখন ক উফাই গলো ৰচোন তই এতিয়া কত থাক নামঘৰত ইয়াত থাকিবি থাকিম খোৱা তেল নাই বুলি কৈছে কোনে ৰাধা মামীয়াক নে অঁ মোক লৈ যাবলৈ কৈছে তোৰ মামী বুলিয়ে কবি মই কেনেকে মাৰো চাই থাকিবি বুজিছ এনেকে ৰবি কেতিয়াবা কপালত থাকিলে এবাৰতে দিনটো খৰচা ওলাই বুজিছ এই নৈখনে আমাৰ পথাৰ আমাৰ ভঁৰালো বুজিলি এই আছা এনেকে লৈ এই এতিয়া পিছে কি ভাবিছ সিহঁত এতিয়া ডাঙৰ হ'ল ল'ৰাটো মই বেয়া বুলি কোৱা নাই কিন্তু সিহঁতৰ ইমান মিলা মিছা মানুহে ভাল চকুৱে নাচাব নহয় তাক চিধা চিধিকৈ কৈ দে কম কিন্তু সি ক'ৰবাত থাকিব লাগিবতো তুমি যদি দিয়া তোমাৰ বাৰীতে জুপুৰি এটা সাজি থাকক গাঁৱতে হাজিৰাকৈ চলি থাকিব পাৰিব চাবলৈ কি আছে যাওঁ ৰজত মোৰ খবৰ লৈ থাকিবিনে
কোন নরেন নেকি রাতিখন আহিলি যে দিনতো আহিছিলু পিছে তোর ঘর থাকিলে হে ঘরত সময় থাকিলে খাবি কিতু এক চিনি পাইছ নহয় যমুনা ঠিকাদাৰ লৰা মঠাৰত কাম চলি আছে মাল অনানিয়া কৰিবলৈ নাওৰিয়া লাগে কইবি নেকি গাঁৱত সমবায় খুলিম বুলি ঠিকাদাৰৰ লগত হাত মিলালি তো নকৰো এনেই কৰিবলৈ কোৱা নাই পইচা দিম পইচা লাগে কিন্তু গাঁৱৰ মানুহখিনিক মই ঠগিব নোৱাৰো যা পইচা দিলে বহুত মানুহ পাবি স্কুল কেলে ছুটি হলো ও পাস কইলে পাস কইলে পাস কইলে কোনে তাই প্রথম বিভাগৰ পাস কৰিছে মই স্কুলকে ছুটি দি দিলো রাধা মই স্কুলৰ হে ছোৱালী আছিল এইটো তোমাৰ ঠিকেই বুজিলো কিন্তু এতিয়া মোমা কেবা পঢ়ুৱাব পাৰে নে নোৱাৰে এই গাঁওখনৰ ৰাইজে বৰ ভাল পাইছে এ তাই আমাৰ ঘৰখনৰ মান বহালেও পিছে এতিয়া আসল কথাটো কি কৰে তাকেইটো ভাবিছো গাঁৱৰ স্কুলখনত বাৰু পঢ়ুৱালো কিন্তু কলেজত মোমাইটি নপঢ়ুৱাওঁ বুলি নকবি অ মোমাইটি কিন্তু কলেজটো দেখোন বহুত দূৰত তিনি মাইল হে বাট অহা যোৱা কৰিম খৰচো বেছি হব নালাগে বৃত্তিও পাম নহয় চাগে কিন্তু তাই ছমাইল বাট খোজকাঢ়িব পাৰিবি জানো পাৰিম ৰেৱতী পেহীহঁতে মূৰত পাচি লৈ সদায় সাত আঠ মাইল খোজ নাকাঢ়ে জানো তোৰ ওপৰত আমি চবেই বহুত আশা কৰিছো আশা ময়ো কৰিছো ছাৰ গাঁওখনৰ কাৰণে বহুত কিবা কৰিবলৈ বিচাৰো অনুন্নত বুলি আমাৰ গাঁত মাৰি দিয়া চাপটো আমি সদায় লগত লৈ ফুৰিম নে কি হল ছাৰ তোকে চাইছো মই জানো তই পাৰিবি কি হল এতিয়া আহিলি যে মোৰ একো হোৱা নাই কিন্তু তোৰ কি হৈছে কচোন মই পাছ কৰা খবৰটো তই পোৱাই নাই নেকি মই নে কেতিয়াবাই পালো গোটেই গাঁৱৰ মানুহখন আহিল তোৰহে সময় নহল মই পাছ কৰাৰ কাৰণে তই বেয়া পাইছ যেনহে লাগিছে পাই নাই মই আকৌ কিয় বেয়া পাম তই কলেজ পঢ়িবি ইয়াতো ভালৰে কথা পিছে ইমান দূৰলৈ যাবিগৈ তেতিয়াতো আৰু মই দূৰলৈ যাম বুলি কোনে ক'লেতো মইতো অহা যোৱা কৰিহে কলেজত পঢ়িম তাকে তোক ক'বলৈ আহিছিলো ব'ল ৰবীন ৰাধা ৰচোন এতিয়া ইয়াকে ৰাখচোন
লচোন এতিয়া দরকার হব নহয় পাছতো দিম তই পড়িব লাগিব আন কথা চিন্তা নকৰিবি মই আছো আজি তোমালোকৰ কলেজত প্ৰথম দিন আজি নিশ্চয় মোৰ পৰা ইংৰাজী সাহিত্যৰ লেকচাৰ শুনাতকৈ তোমালোকে মোৰ বিষয়ে জানিবলৈ বিচাৰিবা মোৰ নামটো চাগে মনোজ ৰাজেশ বা দিলীপ হলে তোমালোকে ভাল পালাহেঁতেন কিন্তু মোৰ নামটো জগন্নাথ মহন্ত মই তোমালোকক ইংৰাজী পঢ়োৱাম ৰ'বা ৰ'বা এটা কথা মনত পৰিছে Who is roll number 18? Tomar naam Radha Das. Hoi, sir. Common room khunilu. Tumi bole first division pass korisa? Korisu, sir. Good. Ki porhuai janu pai? Eku bujhige na pao. Oh, rosun, toy bole Narendra to sarok kobita basti dibole koiso? Aru ki korim? কলেজত আবৃত্তি কৰিবলৈ কৈছে ঘৰত বাহিৰা কিতাপ আলোচনী কিবা থাকিলেহে ঐ আহিছে মই তোমাক বিচাৰিছিলোঁ এইখন ৰাখাচোন ইয়াতে দুটা কবিতাত দাগ দি দিছো চাবা আবৃত্তি মানে মুখস্থ মতা নহয় কথাষাৰ মনত ৰাখিবা সোণৰ চাইদানী আৰু নুৰিৱা পাতত সমাজৰ ধোঁৱা ভৰা তৰ্কৰ জালত ধনৰ বুজাৰে ভৰা মেটমৰা বুজাখন ধূলিৰ ধুমুহাত হল নিথৰ নিশ্চয় আৰু নদীখন প্ৰেমৰ নদীখন বহিকো গ্রীষ্ম বর্ষা শরৎ হেমন্ত আর শীত বসন্ত আর তুমি পড়ি রলা কবর তাজমহল জাহাপনা শাহজাহান তুমি কো তুমি কো তুমি কো আমাক চাহ নুখোৱা নে কিয় আবৃত্তি কৰি কাপ পাইছা আমাক চাহ নুখোৱালে হব নে এইটো চাহ খোৱা কাপ নহয় ৰবা ময়ো যাম নহয় যাও কিন্তু আমি একেলগে যাব লাগিব বুলি মই নাভাবো কেলে খবৰ লোৱা নাই কিয় লোৱা নাই আৰু তাই কলেজত পঢ়িছে তাজমহলৰ কথা প্ৰেমৰ নদীৰ কথা মই কিবা বুজি পালেহে মূৰ্খ তাই কবিতা আবৃত্তি কৰি পুৰস্কাৰ পাইছে বুজিছ দেখিছো ইমান তিমান কিবা এটা পাইছে সেইটো আৰু কি কামত আহিব তাইকটো তেনেকে নকবি আকৌ এয়া তাইৰ যোগ্যতাৰ পুৰস্কাৰ বুজিছ কলেজতো বুজিছে আমাৰ ৰাধা বৰ গুণী ছোৱালী শুৱনী আমাৰ গাঁওখনতে শুৱনী গছৰে ভৰা ডাল বেৰ বেৰি ফলফুল লাগে কটকা তল কৰা শুৱনী আমাৰ ধাননি পথাৰ ধানাই উপচি পৰে শুৱনী নদীৰ পানী ভৰাঘাত মুদৰে জপা কৰে তোৰ কাঁহটো দেখোন বেছি হৈছে হেৰা ঔষধ খাইছোহে খাইছো আৰু এনেকে দুদিনমান পৰি থাকিলে দেখোন ৰচোন কাইলে কোনোবা কোনোবা বোলে দিছৈ মৰাখুটিলৈ যাব আমাৰ ৰবীন আৰু মোহনো যাব পাৰে দেখোন যাব জানো তহঁতে কোৱাৰ কি মাছ মাৰিবলৈ গৈছিলো সেই বুলি কি এখোপা কালা হাতত বহিমগৈ নেকি
জিকেইটা হে মাস ইহ দুটার খাতনি টুকে নুলাব তাতক হে মুবারকর তারপরাই ধারলৈ বস্তু আনি দুই তিন দিন চলিব পারিম ঠিক আছে মইয়ে যাম তই ও ধার করি খাত কই কাম করি খা বেশি ভাগ মাস কেনে কেনে দিতা 5 টাকা ভাগ কম নহব নহব নহয় ককাইজি নহব হেৰু তইনো কলেজত পঢ়া ছোৱালীজনী হৈ বজাৰলৈ আহিব লাগেনে মামীয়েকে পঠাব পাৰিলিহেঁতেন মোমাইৰ অসুখ মামীয়েহে কেনেকৈ মাছ বেচিবলৈহে আহিছো অইনেকো বেচিবলৈ অহা নাই নহয় ইহু সৌফালে চাও স্যার আজি আমার ফালে বাজার কইবলে আহিল নেকি নাই বস্তু চাইছো হে তুমি আর কি কইছা মইনে ভাই কেটাই মাছ কেটামান ধরিছিল তাকে বেছি বলে আনিছো মাছ ভাল মাছ না পালে নহয় এবু লব জানো নাই নাই ঠিক আছে আমি মাছ কিনি বলে অহাও নাই এই নই পাই পাকাটা মাই যাও বলি আহিছিল তেনতে যাবর সময় তোমার ঘর তো হুমাই যাব স্যার সাউসমর কোন মানুহ আমার কলেজৰ প্ৰফেছৰ এজন জগন্নাথ মহন্ত এজন যাদৱ চক্ৰৱৰ্তী আৰু এজন প্ৰশান্ত ত্ৰিবেদী তহঁত ঘৰলৈ যাব জানো জানো হাত ভঙা চকীখন ইয়াত নথলেও হয় দেখোন এই একো নহয় আমি যে দুখীয়া মানুহ সেই কথাটো লুকুৱাব কিয় লাগে আমাৰ ঘৰত বা আকৌ চাহ এটা খাইনে নাখায় মহন্ত ছাৰৰ সেইবোৰ বাজ বিচাৰ নাই কিন্তু ত্ৰিবেদী ছাৰহঁতৰ কথাহে ক'ব নোৱাৰো ৰজত গুণাম দাইটা পুখুৰীটো দলংখন কাইলৈ তোক ঠিক কৰি আহিবলৈ কৈছে হ'ব দে বাঁহ কাটিবগৈ লাগিব নে নালাগে বাঁহ আনিয়ে থোৱা আছে যাবি তেনেহ'লে যাম দে ঐ আকৌ কি হ'ল ৰাধা ঘৰলৈ কোনোবা ডাঙৰ মানুহ আহিছে ডাঙৰ মানুহ তোক কোনে ক'লে পদূলিত গাড়ী দেখিছো নহয় চক্ৰৱৰ্তীহঁতৰ বোলে কিবা জৰুৰী কাম আছে আজি আৰু নুসুমাই আপোনাৰ কিবা জৰুৰী কাম নাইতো নাই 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 তেওঁলোকক গাড়ীতে বহুৱাই থৈ আহিছো নহয় আফটাৰ অল মইয়েতো লৈ যাব লাগিব বুজিছো ছাৰ তেওঁলোকে ক'ৰবাত আমাৰ ঘৰত চাহ তামোল খাব লাগিব বুলি ভয় কৰিছে আপুনি চাহ এটোপা খালে মোৰ ভাল লাগিব ছাৰ তুমি মোৰ লগত ফৰ্মেলিটি কৰিব খুজিছা নেকি এই বস্তুটো কিন্তু মই বৰ বেয়া পাওঁ দেই ফৰ্মেলিটি কৰিব খোজা নাই ছাৰ কিন্তু আমাৰ নিচিনা মানুহৰ অনুভূতিৰ কিবা মূল্য আছে বুলি কোনোবাই ভাবে জানো মহন্তই দেৰি কৰিব নেকি হে কিয় আমনি লাগিছে নেকি কি কৰিব আৰু উপায়টো নাই মহন্তৰ চাগে এতিয়া আমনি লগা নাই তোক ন কোনে ক'লে ক'ব আৰু কোনে গাড়ীখন আধা ঘণ্টামান আগৰ পৰা ৰৈ আছে কৰবা মানুহ আজি এইফালে আহিলি যে এৰা তোকে লগ কৰো বুলি আহিছো হেৰি নহয় কালি কোন আহিছিল আমাৰ ছাৰ কেলে সুধিছ এনেই তোক বৰ ভাল পাই যেন পাইছো মানুহবোৰৰ কথা জানই নহয় তিলটোকে তালটো কৰে সেইকাৰণেহে কৈছো আৰু অকণমান আগবঢ়াই দেচোন বল ছাৰ ৰজত নেকি অ কি হ'ল
সেইটো কি পালি কুচিয়া আঞ্জা সাৰে বা খায় নে নাখায় খাম বুলি এইটো আনিছ ইয়াতে থচোন ৰাধা কবচোন মই মই কি কম নহয় মানে তাই অকলে অকলে অহা যোৱা কৰাটো বৰ ঠিক হোৱা নাই তোৰ বৰ চিন্তা হৈছে নেকি তাইৰ হাতটো বেছি সেইকাৰণেহে ভয় লাগে তহঁতে নৰেন দত্ত ছাৰক বিৰোহী বুলি ক কিন্তু মই জানো মানুহজনৰ মনত কিবা এটা দুখ আছে আও তই দত্ত ছাৰৰ মনৰ খবৰো জাননে কথাটো কিয় মনত দুখ লুকুৱাই থোৱা মানুহবোৰক মই ভালকৈ চিনি পাওঁ কাৰণ ময়ো তেওঁলোকৰে এজন যা ৰাধা মই তোমাৰ কাৰণেই ৰৈ আছো তোমাৰ কথা কলেজত বৰ বেয়াকৈ ওলাইছে হয় নেকি তুমি মোক এনেকুৱা ব্যৱহাৰ কিয় কৰা মইতো তোমাক ভালৰ কাৰণেই কৈছো মইতো আপোনাৰ পৰা উপদেশ বিচৰা নাই বেছি ফুটনি হৈছে জগন্নাথ মহন্তই কি হল কথাটো শেষ কৰিবলৈ সাহস নহলতো মোৰ বিষয়ে নাভাবিলেই আপোনাৰ মংগল হ'ব তোক তো মই কৈয়ে আছো টকা পইচা গোটাই এইবাৰ বিয়াখন পাত চোৱাহে দাইটি মোলে কোনে ছোৱালী দিব আগ নাই গুৰি নাই আগগুৰি কিয় তই জানো নিজেই ঠিক কৰি থোৱা নাই তুমি যে আৰু দাইটি আৰে ভৰিৰ বস্তু হাতত লৈ আহিছ দেখোন এ নকবা আৰু চেণ্ডেলৰ ফিটা এডাল ছিঙিল চাওঁ ছেফটি পিন এটা দিয়াচোন ৰ ৰ ল দিয়া চাওঁচোন আৰু কিমান দিন চলাব পাৰো যাওঁ ৰজ ৰবি যা তই অলপ বহিবি নেকি কিয় বহ যদি মই হাউতকে ভাত কেইটামান বহাই দিওঁ আজি নোটো নাই যোৱা ৰ তেনেহ'লে কোনো ৰাধা নেকি অঁ কি হ'ল কথা এটা ক'বলৈ আহিলো বুজাইছে তাইক কোনোবাই হাতত ধৰিলে মোকে কবহি আৰু মই মোক দিগদাৰি কৰাৰ বাবে তই মুহিধৰক মাৰিলি তোক যদি পুলিচে ধৰি নিয়ে মোৰ দুখ নালাগিব কথাষাৰ মনত ৰাখিবিনে
দেখো আন মানে যিবোৰ খা সুবিধা পাইছে আমিওটো পাব লাগে আৰু এবোৰ কথা সবে জানিবও লাগে সেই কাৰণে আমি সভাখন পাতিব খুজিছো পাৱ যদি কিবা এটা কৰ এ মাটো একুনো হলি তহতৰে যদি কিবা এটা ভাল হয় হ'ব হ'ব ৰাইটি আমাৰ ৰাধাৰ নিচিনা আৰু 20 30 টা লছলে লালে নহ'ব কি আছে কিন্তু তাই হাত পলম হ'ব না ৰজত মই যাও মিছাতে নো সাহ কিয় কৰিব লাগিছে ৰজন সাহ খাই যাবি ৰ বজাৰৰ পৰা কাদুটা আনিছ বহনি কৰাই নাই নহয় এটো ৰাখছোন মই সাহানুগৰ ৰ na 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 কিটো আনিবি পুৱাৰ হাঁহি চেচা বতাহ জাকে হৃদয়ৰ খবৰ আনে
জনা শুনা দুজন মানকো মাত মুঠতে সভাখন পাত এই হেৰি নহয় ৰাধা ছাৰ অ এই বিশিষ্ট অতিথি কৰি কাৰোবাক মাতিব পাৰি নেকি বাৰু আমি এটা সম্প্ৰদায় নহয় আমি এটা শ্ৰেণী পৃথিৱীত সকলো শ্ৰমিকে শ্ৰমৰ কোনো জাতি বিচাৰ নাই থাকিব নোৱাৰে সেইকাৰণে সম্প্ৰদায়ৰ পৰিচয় বাদ দি আমি শ্ৰেণী পৰিচয়েৰে নিজকে প্ৰতিষ্ঠিত কৰিব লাগিব আইনে দিয়া অধিকাৰ মৌলিক মানৱীয় অধিকাৰ সেই অধিকাৰ আমি জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে সাব্যস্ত কৰিব লাগিব সুন্দৰ সুন্দৰ বৰ ধুনীয়া হৈছে এটা কথা ৰাধা সভাপতাতকৈ কাজিয়া কৰাই ভাল প্ৰস্তাৱ পাছ কৰাতকৈ তৰ্ক কৰাই ভাল আৰু আমাৰ সমাজত এটা লেকচাৰ দিয়েতো লিডাৰ হৈ যায় বাৰু সেইবোৰ বাদ দিয়া বি এ গুড ষ্টুডেণ্ট অ'কে আহোঁ ভাল ছাৰ বৰ ভাল পালোঁ আহিছোঁ দিয়ক যাব ছাৰ ৰজত তই আহিছিলি অঁ কথা এটা হ'লো কি চম্পা মাহী গ্ৰহণী হৈছে বছৰ আশা নাই বোলে সেইজনী ৰাধানী কিয় অ বৰপিতে চম্পা মাহী ঘৰলৈ গৈছিলি হবলা অ পাছা নাপালোগে সেইজনী গলেই সভাপতাতকৈ কাজিয়া কৰাই ভাল প্ৰস্তাৱ পাছ কৰাতকৈ তৰ্ক কৰাই ভাল তুমি ইমান উত্তেজিত হোৱাৰ দৰকাৰ নাই মই ব্যৱস্থা কৰিছো কেতিয়া কৰিব আৰু বিশ পঁচিশ জন মানুহ মৰাৰ পাছত আৰু কিছু সংখ্যক ঘৰ উচন যোৱাৰ পাছত আপোনালোকে মাত্ৰ আশ্বাস দিয়ে নিজৰ দায়িত্ব সামৰে মই কিন্তু গ্ৰহণীৰ খবৰটো শুনিয়ে ৰাজধানীৰ পৰা ঢপলি আহিছো আৰু তাৰ পাছত আপোনাৰ হয়তো ভাগৰ লাগিল ৰ'ব ছাৰ বানপানী হয় আপোনালোকে একো কৰিব নোৱাৰে বানপানীৰ পাছত গ্ৰহণী হয় মহামাৰী হয় আপোনালোকে তেতিয়াও একো নকৰে কথাবোৰ মই খঙত কোৱা নাই দুখত কৈছো আমাৰ কাৰণেও ভাবক আৰু এটা কথা আমিবোৰ নাথাকিলে আপুনিও জানো এনেকৈ থাকিব পাৰিব
পঞ্চায়েতৰ সভাপতি মন্ত্ৰী এমএলএ একোৱেই নহয় পিছে এবাৰ দেখিলি নহয় গাঁৱলৈ ডাক্তৰ আহিল দেৱাই আহিল এই সকলোবোৰতো তাই কাৰণে হ'ল এৰা পাই ৰাধাই কিন্তু এবাৰ দেখুৱালে দেই মই কিন্তু এটা কথা বুজিছো বুজিছো আমাৰ কাৰণে ভাবতা কোনো নাইতো যদি কিবা লাগে নিজে আজৰি ল'বই লাগিব শুনিছো খুব ছচিয়েল ৱৰ্ক কৰিছা পৰীক্ষালে বেছিদিন নাই কিন্তু ৰাজহুৱা কাম নহয় ছাৰ নিজৰ কাম নিজৰ মানুহখিনিক নমৰাকৈ ৰাখিব খুজিছো বেছ এইবাৰ নিজৰ কাৰণে চিন্তা কৰা আমি সকলোৱে কিন্তু তোমাৰ পৰা বহুত আশা কৰিছো গাঁৱত থাকি যদি ডাঙৰ মানুহ হ'ব খুজিছ তেনেহলে মুখেৰে হলেও গাঁৱৰ মানুহৰ লগত সম্বন্ধ ভাল কৰিবখন নামতহে হব তেনেহলে হেমধৰ মাষ্টৰকৈ গাঁৱত মিটিং এখন পাতো নেকি নালাগে হেমধৰ মোবাৰক আৰু সেই ছোৱালীজনী ৰাধা ৰাধা সিহঁতক ক'ব নালাগে মুঠৰ ওপৰত গাঁৱৰ দুৱাবোৰক হাত কৰ সিহঁতক আমাৰ ফালে কিনো কপাতি কপাতি কৰি থাকো কৰিতো থাকিবি লাখ টকা কৌপাতি মুখ কথা নেকি এইটোৰ মূৰত কৌপাতি ভূত সোমাইছে সোমাইছে হেৰ তাৰ মূৰত বাৰু কৌপাতি বৰ ভূতেই সোমাইছে তোৰো কিন্তু চিন্তা হৈছে যেন পাইছো চিন্তা কৰিবলৈ মোৰ আৰু খাই বৈ কাম নাই নহয় তাৰ কৌপাতি কৰ পঞ্চায়ত কৰ যি কৰ কৰি থাক সেইবোৰ একেজন প্ৰভুৱেই নহয় অৱতাৰ তাত আমাৰ কি ভাল হব কিয় নহব কিয় আমাৰ ৰাধাকে যদি চেকেটাৰী কওঁ কি কোৱাহে দাইটি মই আৰু কৌপাতি বৰ চেকেটাৰী আৰু আৰু যমুনা ঠিকাদাৰে আগভাগ লোৱা দেখিয়া কথাটো কৈছিলো নিজৰ মানুহ এটা নাথাকিলে এই সোপাই গাঁওখন একেবাৰে টকলা কৰিব কথাটো ভাবি চাবি দেশখনত এটা বেমাৰ লাগিল বুজিছ লিখা পঢ়া নজনা মানুহবোৰে শিক্ষিত মানুহবোৰক বিশ্বাসেই নকৰা হ'ল বিশ্বাস কৰে কেনেকৈ ইমান দিনে ঠগ খাই খাই সকলো ঠাইতে দুই চাৰিজন বেয়া মানুহ থাকেই নহলেতো মহাভাৰত ৰামায়ণৰ যুদ্ধই নালাগিলহেঁতেন কিন্তু তেতিয়া যদি হেজাৰ অযুতৰ মাজত এজন বেয়া মানুহ আছিল এতিয়া হেজাৰৰ মাজত এজনো ভাল মানুহ পাবলৈ নোহোৱা হ'ল এৰা এটা দাঁত বেয়া হলে সৰুৱাই পেলাব পাৰি পিছে দুয়ো পাৰিতে পোক লাগিলে আৰু ৰক্ষা আছেনে তই বোলে ক্লাব ঘৰত কাম কৰিছো পইচা দিছে কৰিছো কিন্তু তাত ভাল কাম নহয় তই আগতে গম পালি তই জানো নাজানো মোহিধৰ কেনেকুৱা ল'ৰা সি বেয়া কাম কৰোঁতে তাক ময়ে মৰিয়াইছিলো এইবাৰ সি ভাল কাম এটা কৰিব খুজিছে এতিয়া নামিয়া বল এতিয়া চাহ খাওঁগে বল ৰাধা আজি কেনে হ'ল বেয়া হোৱা নাই ছাৰ কিন্তু ভবাৰ দৰে নহ'ল কেনেকৈ হ'ব তোমাৰ এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিজ যে বেছি হৈছে বাৰু বাৰু এতিয়া মন বেয়া কৰিব নালাগে হেৰি নহয় এক্সকাৰ্ছনলৈ যাবা নহয় ভাবিছো মানে স্কলাৰশ্বিপৰ টকাখিনি একেলগে পালেহে ওলাবা ময়ো যাম নহয় বেয়া বুলি ভাবিলেই বেয়া যিখিনি শুনিছো মই বেয়া শুনা নাই তোৰ যদি ইমানেই বিশ্বাস মই বাধা নিদিওঁ ইমান দিন ৰাজখনৰ পৰা আঁতৰি থাকিও যমুনা হাজৰিকাৰ একো ক্ষতি নহয় তোক পিছে গাঁওখন লাগবই ৰাধাক কেলে আমিবোৰে ভাল কাম এটা কৰিবলৈ গোট খাইছো
গাঁৱৰ ছোৱালীবোৰ আহিব লাগে তাতে ৰাধাৰ নিচিনা ছোৱালী আছে কেইজনী মা অ ৰাধা ৰাধা শুনচোন মহিধৰে তোক মাতিছে তাকে কবলৈ তই হবলা খাপ পিটি আছিলি আগৰ কথাবোৰ বাদ দিয়াচোন ময়ো মোৰ ভুল বুজি পাইছো আৰু ময়ো জানো এইখন গাঁৱৰ ল'ৰা নহয় কথাবোৰ শুনি ভাল লাগিছে কিন্তু আমাৰ গাঁৱৰ শত্ৰু কোন আৰু মিত্ৰ কোন মোৰ জনা আছে শুনিলি তোক এদিন এইজনী ছোৱালীৰ কাৰণে তই মোক মাৰিছিলি তই নাজান গাঁৱৰ কথা ভাবিবলৈ তাইৰ সময় নাই আন কাৰোবাৰ চিন্তাত তাই বিভোৰ হৈ আছে শুনিবি নেকি তাই বিকি টকাকেইটা পাব নহয় সেইকাৰণেহে যাবলৈ ওলাইছে পিছে মোমাই গাভৰু ছোৱালী এজনী ইমান দূৰ অকলে অকলে এই অকলে নহয় অ আৰু ল'ৰা ছোৱালী যাব প্ৰফেচৰ সেইকাৰণেতো কৈছো তই যাৱই নেকি আপোনাৰ ভাতকেইটা বাঢ়ি থৈ যাওঁ বুলি ভাবিছিলো সেইকেইটা ময়ো বাঢ়ি ল'ব পাৰিম তই বহচোন সদায় অকলে অকলে থাকি আপোনাৰ চাগে বৰ বেয়া লাগে নহয় ছাৰ লাগিলেও কি কৰিবি জীৱনটো এনেকৈয়ে গ'ল আৰু ভালেমান দিনৰ আগতে ইয়ালৈ যেতিয়া আহিছিলো ডেকা আছিলো বুজিছ তেতিয়া ইয়াৰে এজনী ছোৱালী বিয়া কৰাব খুজিছিলো কিন্তু সমাজখনে নিদিলে কিয় মোৰ জাতটো বোলে তেওঁতকৈ ওপৰত মাজে মাজে মোৰ ভাৱ হয় তেওঁ প্ৰায় তোৰ নিচিনাই আছিল তেওঁ এতিয়া মানে আপুনি আৰু তেওঁ ক'তো লগ পোৱা নাই পাইছিলো এই ইয়াতে দিব মন থাকিলেও সামৰ্থ নাই মাত্ৰ তোক তাক চিকা চিকালি কৈ চলি আছো তথাপিও স্কুলখনৰ কাৰণে নাই নাই মই বুজিছো নহয় আমানো কি আজি নাই কালিলৈও ভৈ নদী আপুনি যে স্কুলখনৰ কাৰণে লাগি আছে সেইটোহে আচল কথা তোৰ আকৌ ইমান লাজ কিহ
মাছ আমার ঘর মানু কি হল মাছ চা খাও তাই অকমান লাজটো দেখি আপোনাক অচিনাকি মানুহ দেখিছে তো কেউ কিছু নথকা দুখীয়া ছোৱালী কিবা এটা ভাল লাগিল বিয়া কৰাই পেলাম এতিয়া গাভৰু হৈছ তয়ো কাৰোবাক ভাল পাব পাৰ বিয়া কৰাবলৈ বিচাৰিব পাৰ বিয়া এইবোৰ কথা আপোনাক কোনে ক'লে ৰজাতে কৈছে তেনেকুৱা এটা কাম কৰিব পাৰিলে হেমধ হতেও বেয়া নাপায় চুলাই মদব ঘাটিবোৰ বন্ধ কৰিব পাৰিলে আমাৰো লাভেই সেইবোৰ আমি কেনে কৰিম এক্সাইজৰ মানুহে কৰিব মুখ দিয়া কথা নকবি সেইবোৰ আমি কেনে কৰিম সেইবোৰ সংঘ মানুহে কৰিব আৰু যদি ঘাটিবোৰ বন্ধ কৰিব পৰা যায় তেনেহলে আমাৰ মদমহল বিক্ৰীও জানো বেছি নহব মদনিমাৰী হল আপকাৰী হল কিন্তু লাভ কিটো হল মনা কৰা বস্তুটো খাই চাবলৈ মানুহৰ লোভটো বেছি হয় কেলে তুমি কথাটো বৰ ভাল পোৱা নাই নেকি ভাল ভাল পিছে এটা কথা কচোন যমুনা হাজৰিকাৰ ঠিকা আছে মাছৰ মহল আছে মদ কিয় বেচে সেইটো বেলেগ কথা সেইখন মদৰ মহল চৰকাৰী বস্তু মদ মদেই মহলৰ মদ খালে অপকাৰ নহয় নেকি বাতৰি কাকতত খবৰটো পাইছো তহঁতৰ সংঘ বৰ নাম হৈছে মই এটা কথা ভাবিছো তহঁতে এম এল এক এবাৰ লগ থমেলেক কিন্তু শুন মই পি ডব্লিউ ডি অফিচত খবৰটো পাইছো এইবাৰ আমাৰ গাঁৱৰ ৰাস্তা কামটো হব আৰু সেই ৰাস্তা কামটো তহঁতৰ সংঘ নামত হোৱা উচিত ইমান হতাশ হবৰ একো হোৱা নাই আৰু এইটোতো শেষ পৰীক্ষা নহয় একমাত্ৰ তুমিয়েতো ছেকেণ্ড ডিভিজন পাছ কৰা নাই যোৱা যোৱা স্কলাৰশ্বিপৰ টকাখিনি লোৱা আৰু এক্সকাৰ্ছন লৈ ওলোৱাগৈ কিন্তু ছাৰ কি হ'ল মই যাব নোৱাৰিম মানে ঘৰখন এৰিব নোৱাৰো চেহ তুমি যোৱা হ'লে আমাৰো ভাল লাগিলহেঁতেন মহিধৰক কথাটো ক'লে নেকি কম মোবাৰক উমাই দিয়া কথাটো মোৰ মনে ধৰিছে মদ মদেই সংঘটো হোৱাও দুমাহ হ'ল পাছে মোৰ এতিয়া সন্দেহে হৈছে কামৰ ভিতৰতনো কিটো কৰিছোঁ কিয় কালি যে নৰেণে ক'লে এইবাৰ আলিবাটৰ ঠিকাটো আমিয়ে কৰিম আমি মানে সিহঁত দুটাৰ কথাকে কোৱা নাইতো ৰজত এইফালে চা অলপ পাছত নৈ পাৰলৈ আহিবি কথা আছে আহিবি কথাবোৰ অকল ময়ে কোৱা নাই গাঁৱত বুবু বাবা হৈছে হওক
কিন্তু তই কিয় মোক তেনেকৈ কৈছিলি সেই মতত অহা প্ৰফেসৰটোৰ লগত তোৰ কিবা আছে নেকি কলেজত বোলে তেওঁ তোৰ লগত বেছিকৈ হলিগলি কৰে অ কথা পাতে মৰমো কৰে মোৰ ঘৰলৈও আহে মোক ভালো পাব পাৰে কোনোবাই মোক ভাল পালে মোৰ লগত হাঁহি মাতি কথা পাতিলে মই কি কৰিব পাৰোঁ কিন্তু তই যে ছাৰক তেনেকৈ কলি কিয় কলি জানো কলো কাৰণ গাঁৱত তোৰ বদনাম ওলালে মোৰ বেয়া লাগে নহয় তই সঁচা কথা কোৱা নাই আচল কথাটো হ'ল তয়ো মোক ভাল পাৱ কি কিনিলা নহয় ছাৰ বেচিলোহে কাগজৰ ঠোঙা কাগজৰ ঠোঙা গাঁৱৰ মানুহ এগৰাকীক সমাজে এঘৰীয়া কৰিছিল এতিয়া তেওঁৰ বয়স হ'ল একো কৰিব নোৱাৰে এনেকৈ নিজৰ খৰচটো উলিয়াইছে আৰু বুদ্ধিটো নিশ্চয় তোমাৰ কিন্তু তোমাৰ চিন্তাধাৰা পুৰণি ধৰণৰ হৈ আছে তুমি এনেকৈ অকলে সমাজ উদ্ধাৰৰ কামত নালাগিলাহেঁতেন মহিধৰে গাঁৱৰ চোলাই মদৰ ঘাটি ভাঙি ফুৰিব আৰু বাপেকে মদৰ মহল চলাব এইটো কেনেকুৱা কথা সেইটো কথা ধৰিম নহয় ধৰিম আগতে ৰাস্তাৰ কামটো হৈ লওক চাওঁ ইয়াতে চহী এটা কৰ আগতে মদৰ মহলখন ভাং তাৰ পাছতহে চহী কৰিম নকৰিলে নকৰিব এটা ফালতু দিন হাজিৰা কৰা মানুহৰ কথা মতে মই মদৰ মহল বন্ধ কৰিব লাগে এইবোৰ এইবোৰ তাৰ কথা নহয় কোনোবা এইবোৰ কথা তাৰ মূৰত সুমুৱাইছে তই ঠিকেই কৈছিলি ৰাস্তাৰ কামটো আকৌ মহিধৰ হাতলৈ যাব সংঘ খুলি সিহঁতে আকৌ আমাক আবুৱা ভাৰিলে নয়নে শুনাই থৈ গ'ল আমি চহী নকৰাৰ বাবেহে হেনো কামটো মহিধৰ হাতলৈ গ'ল এই নাই নেকি নকুল বিষয়া খবৰ ল'বলৈ গৈছে দেৰি কৰিছে দেখোন আজি সিহঁতে বুজি পাইছে যে এই সংঘটোৰ আঁৰত আপুনি নিজৰ স্বাৰ্থ সিদ্ধিৰ ষড়যন্ত্ৰ কৰিছিল তই অলপ মোক চম্ভালি কথা কবি দেই আমি কৰা ভাল কামবোৰ দেখা নাই ভাল কাম সেই চোলাই মদৰ ঘাটিবোৰ উচ্ছেদ কৰাটো নে ক্লাবত মদ খোৱাটো ভালো সুধিবলৈ তই কোন তোৰ চৰিত্ৰৰ কথা জানিবলৈ বাকী আছে দুটাকৈ প্ৰফেচাৰৰ লগত মনে মনে থাকক মোৰ চৰিত্ৰৰ ওপৰত বাদ দে তোৰ চৰিত্ৰ যা আগতে মোৰ মাৰা খুজিলৈ গৈ তোৰ বাপেৰ কোন বলভদ্ৰ দাস নে জীৱন শৰ্মা তই কি হৈছে ৰাধা মোৰ দেউতা কোন ছাৰ কিন্তু মানে মোৰ দেউতা কোন বলভদ্ৰ দাস নে জীৱন শৰ্মা তই বলভদ্ৰৰেই ছোৱালী বলভদ্ৰৰ যেতিয়া এজনী নতুন ছোৱালী আনিবৰ মন গ'ল তেতিয়াই অচি জীৱন শৰ্মাৰ লগত তোৰ মাৰৰ বদনাম উলিয়ায় মই ৰাতি ঘৰত নাথাকো বেলেগ এজনী মাইকীৰ লগত থাকো কেলৈ জান তোৰ শৰ্মা ছাৰৰ লগত লেটি পিটি দেখি মানুহে মোক থু থু কৰিছে তোৰ নিচিনা বদনামী মাইকীৰ লগত মই বলভদ্ৰ দাসে সংসাৰ কৰিম কোঠাটো খালী কৰি দিবি দুই এদিনতে নতুন মানুহ আহিব তোৰ মাৰ নিষ্পাপ আছিলো
কিন্তু আজি এইবোৰ কথাটো কোনে ক'লে? মোক যি বুলিয়ে নকওক, সেই বুলি তই গুণ্ডামি কৰিবি নেকি? সিহঁতে আমাক ঠগিলে, ৰাস্তাৰ কামটো বেমানি কৰি। তথাপিও মিলন সংঘ এনেকৈ শেষ হব নোৱাৰে। আমাৰ গাঁৱৰ আলিবাত আমিয়ে বান্ধিব লাগিব। ৱৰ্কাৰ কেনচেল কৰিম? আপোনালোকে নাজানে নেকি যমুনা হাজৰিকা বৈকুণ্ঠ শৰ্মাৰ মানুহ? কিন্তু বৈকুণ্ঠ শৰ্মা জানো কেৱল এজন মানুহৰ প্ৰতিনিধি? সদায় কি এনেকৈ চলি থাকিব? সদায় আপোনালোকে আন কাৰোবাৰ অন্যায় আদেশৰ বহতীয়া হৈ থাকিব? অলপ সাহস কৰক ছাৰ, নিজৰ যোগ্যতা কেনেকৈ অপমানিত হবলৈ নিদিব। বল, ৰাস্তা কামটো গলেই, এতিয়া মেথাই কাম চাবলৈ এচিষ্টেণ্ট ইঞ্জিনিয়াৰ আহিছে। এজনী ছোৱালী ঘাত কৰিব নোৱাৰি। ৰাধাৰ লগত গোটেই গাঁওখন আছে, কিন্তু আমাৰ লগত বুজি নাথাক, কথাত মাত নামাতিবি। পৰীক্ষাও আছে নহয়। ঐ শুনিছনে নাই, আমাৰ বিৰহীৰ বোলে বেমাৰ। নৰেন দত্ত ছাৰৰ? নাই নাই, জাত পাতৰ কাৰণে নহয়, দুখীয়াৰ কাৰণে তোমাৰ কৰি অৱস্থা। বৰ উচ্চ বৰ্ণ হিন্দুৰ মাজতো দেখিছো ককায়েক চাহ বাগানৰ মালিক আৰু ভায়েক নগনীয়া। সমাজত এই ভায়েকজন অস্পৃশ্যই নহল জানো? আমি আচলতে ছাৰ আপোনাৰ খবৰ কৰিবলৈহে আহিছিলো। দেখিছাই তো বিচনাত পৰি আছো, কঁকালৰ বিষ। কিবা দৰৱ পাতি? দৰৱ নালাগে, মাজে মাজে হৈয়ে থাকে। বিষটোৱে মোক মনত পেলাই থাকে যে এদিন মই পথাৰত কোৰ মাৰিছিলো। ময়ো গাঁৱৰ খেতিয়কৰে ল'ৰা। পথাৰৰ কাম এনেকে নহয়, চিগাবোৰ এতিয়াও বতা নাই, নতুন বাতি দিয়া নাই। মই কথাটো চিন্তা কৰি আছো ছাৰ, কিন্তু লেবাৰ অভাৱ নহয়। কাম এটা কৰিবলৈকে যদি মানুহ নাই, ৰাস্তাৰ কামটোলৈ হাত মেলিছিল কোনটো সাহসত? এইবাৰলৈ বাৰু মই চাম, কিন্তু হাজৰিকা, এই যে কিছুদিনৰ পৰা আপুনি বাৰে বাৰে সমস্যাত পৰিছে, ইয়াৰ কাৰণটো কি? কাৰণটোনো কি, দুটামান পঢ়া শুনা কৰা বেকাৰ লোৱা গাঁওখনত আছেতো, সেইবোৰ ইহঁতৰ কাম। হ'ব পাৰে, কিন্তু গাঁৱত গ্ৰহণী হওঁতেতো সেই ল'ৰাবোৰ আছিল, কিন্তু মোৰ ওচৰলৈ আহিছিল কোন? ৰাধা, ছোৱালীজনী ভাল, আপোনাৰ ল'ৰাৰো বিয়াৰ বয়স হৈছে, কি কয়? গাঁৱৰ বাটটো তোমালোকে নিজে বানিলা, কিন্তু সেইটো ব্যৱহাৰ কৰিবলৈ মিটিং কিয় পাতিব লাগে? কিন্তু এটা ভাল কাম যে হ'ল, সেইটো বুজাবলৈ বক্তৃতা দি কি হ'ব? তাতকৈ সেইকেইটা টকাৰে বাটৰ কাষত গছপুলি ৰোৱা, বাছলৈ ৰৈ থকা যাত্ৰীয়ে আশীৰ্বাদ দিব। মানে মথাউৰি কামটো আপুনি আমাৰ হাতৰ পানী হায়দৰহঁতক দিব খুজিছিল? সেইটো কথা পুৰণি হ'ল, মই আচলতে তেওঁলোকক সহায় কৰিব খুজিছিলোঁ। দুদিনলৈ আহি আমাৰ গাঁওখনলৈ আপোনাৰ ইমান দৰদ হৈছেনে? দৰদ আপুনি বুজি পায়? আচৰিত, এইবোৰ বুজিবলৈ এখন অন্তৰ লাগে হাজৰিকা, এখন পৰিষ্কাৰ অন্তৰ। কেডাল ফালিব নোৱাৰিবি। তাৰ ভিতৰত হয়তো এটা প্ৰচণ্ড খং আছে। খং? এটা অসহায় মানুহৰ খং, কিবা ভাঙিব খোজাৰ খং, কিবা পাবলৈ বিচাৰি নিজৰ অৱস্থাৰ কথা ভাবি উঠা খং। আচলতে তাই দুদিনমান ঘৰত নাছিলে, যোৰহাটত মিটিং আছিল, তেওঁ বৰ মিটিং কৰি ফুৰিছে। নাই নাই, ঠিক মিটিং নহয়, কিন্তু হক কথাত মাত নমতাকৈ নাথাকে। আহক, আপোনাৰ কথা শুনিয়ে আছিলো,
এবাৰ আপোনাক লগ কৰিম বুলি ভাবিয়ে আছিল। আপুনি ভাবিহে আছিল, মই আহিয়েই গলো। আপোনাৰ কথাও মই কম শুনা নাই, আনকি যমুনা হাজৰিকাৰ মুখতো। শুনোতে আমিও শুনিছো হাইদৰকা যমুনা হাজৰিকাৰ ইচ্ছা তোক তেওঁ বোৱাৰী কৰাৰ। কিয় তইতো লোৱা বিয়া পতা বয়স হৈছে বুলি গম নাপাৱ নেকি? পাইছো, কিন্তু এইখন বিয়াত মোৰ আপত্তি আছে। মানে ৰাধাক তো ভাল নালাগে? লাগে কাৰণেতো আপত্তি কৰিছো, কাৰণ আপুনিও বোৱাৰী বিচৰা নাই, মাত্ৰ বিয়াৰ আঁৰত গাঁৱৰ মানুহক আভুৱা ভৰাৰ ষড়যন্ত্ৰ কৰিছে। এই যে কয় বোলে বোলে বলে নৰা হিলত পৰি নমস্কাৰ, এইটো কথাৰে আচলতে হাজৰিকাই তোমালোকৰ ওচৰত পৰাজয় বৰণ কৰিছে। কৰিব পাৰে, কিন্তু কাকো পৰাজয় কৰাটো আমাৰ উদ্দেশ্য নহয়। আমি মাত্ৰ স সন্মানে সম অধিকাৰ লৈ মানুহৰ সমাজত মানুহৰ দৰে জীয়াই থাকিব খুজিছো। শইকীয়া ভাল মানুহ, কিন্তু তেওঁৰ ওপৰতো মানুহ আছে যিবোৰে হয়তো তহঁতৰ বাবে বেছি চিন্তা কৰে, সেইকাৰণে আমি তেওঁক সহায় কৰিবলৈ চেষ্টা কৰিছো, যাতে মথাউৰিটো বাৰিষাৰ এজাক বৰষুণতে ভাঙি নাযায়, যাতে মথাউৰিটো গাঁওখন ৰক্ষা কৰা এটা বস্তু হয়। আৰু কিবা? ঠিক আছে, মই তহঁতক বুজাবলৈ চেষ্টা কৰিছিলো, কিন্তু তহঁতেতো মোৰ কথা নুবুজিলিয়েই, পিছত কিন্তু মোক দুখ নিদিবি কৈ দিছো। ভয় দেখুৱাইছ নেকি? মুঠৰ ওপৰত এবাৰ বালি ধাপকে মথাউৰি বুলি চলাবলৈ আমি কাকো সুযোগ নিদিওঁ। ইমান দিন অহা নাছিলি, শান্তিত আছিলো, আজি আহিয়ে উৰাবাতৰি এটা দিলি। হেই ৰবা, হে কথাটো ইয়াতে নহয়, সিহঁতৰ কলেজতো বোলে ওলাইছে। তুমি কিন্তু ডেঞ্জাৰাছ চলি দেই, ইমান মনে মনে বিয়া ঠিক কৰিলা, আমাকতো খবৰটা দিব পাৰিলা হেঁতেন। এতিয়া গম পালে নহয় ছাৰ? ঠিক আছে ঠিক আছে, আঙুঠি চাঙুঠি পিন্ধা বাৰু, কিন্তু আমাক ইমান সোনকালে এৰি যোৱাৰ কথা নাভাবিবা। উইছ ইউ অল দ্য বেষ্ট। বিয়া মইতো ভাবিছিলো তোমাৰ জীৱনৰ এটা মিশন আছে, নিজৰ সমাজখনক অপমানৰ পৰা মুক্ত কৰা, দৰিদ্ৰতাৰ পৰা মুক্ত কৰাটো মিশন। সেই যোগ্যতা জানো মোৰ আছে। ইউ হেভ সাফাৰ্ড, আই হেভ সাফাৰ্ড, আমাৰ জীৱনটোক মৰ্যাদা দিবলৈ আমি ফাইট কৰিব লাগিব, কিন্তু তুমিতো যাবলৈকে ওলালা। মই কলৈকো যাবলৈ ওলোৱা নাই ছাৰ, যিবোৰ মানুহে মোৰ কাম কাজ ভাল পোৱা নাই এই গুজবটো তেওঁলোকে উলিয়াইছে, কিন্তু এই গুজবটোৱে মোৰ সিদ্ধান্তৰ ভেটি আৰু দৃঢ় কৰিছে। ৰজন, মোমায়ে ডাক্তৰ আনিবলৈ গৈছে, দৰৱ খালেই তই ভাল হৈ যাবি, তোৰ ভোক লাগিছে নেকি? নাই লগা। মহিধৰে উৰুৱা এটা খবৰতে ইমান পৰ কৰি পেলালিনে? জ্বৰত পৰি আছো, খবৰ এটাতো দিব পাৰো? তোৰ মনৰ পৰা সন্দেহৰ ভাববোৰ আঁতৰাই পেলা, মই সদায় ইয়াতে থাকিম তোৰ কাষত। তই এতিয়া যা, ৰাতিও হ'ল। হও, মই এৰি গ'লে তোক চাব কোনে? আমাৰ বাবে আমিয়ে ভাবিব লাগিব, তই মোৰ বাবে আৰু মই তোৰ বাবে। তই চিন্তা নকৰিবি, একেলগে চেষ্টা কৰি থাকিলে এদিনটো আমাৰো দিন ভাললৈ আহিব। Thank you.
মথাউৰি চিন্তা এতিয়া বাদ দে, আগতে ভাল হৈ লৈছো। কিবা খাবি নেকি?
সুন্দর পরিবেশ টেনিসনের কবিতালে মনত পড়ি গেল স্যার আমি ইয়াত এনেকৈ সময় নষ্ট নকৰি যোৱাই ভাল হ'ব নেকি দুখন গাঁৱলে যাব লাগিব যাম যাম গাঁৱনো আৰু কি বসুবনি গাঁৱৰ দি দিলে হ'ল স্যার চাহ দিছে হয় নেকি Twilight and evening bell. And after that dark, let there be no sadness of farewell when I am back. You have suffered, you have suffered, I have suffered, I have suffered. Amar morchodar babe amai jujibo lagibo, fight koribo lagibo, fight koribo lagibo.